গুড মৰ্ণিং মুচিন বন্ধু আকৌ ৱেলকাম বে মাই ইউটিউব চেনেল মিথনাল ব্লকছ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ত' বন্ধুসকল পুনৰ এটা বহুত বেছি ভাল খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ এছ এছ চি জি ডি কনষ্টবল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ তো আপোনালোকে এ এছ চি জি ডি কনষ্টেবল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ চি বি টি মানে কম্পিউটাৰ এক্সাম আপোনালোকে যি দিছিলে বিছ বিছ ফেব্ৰুৱাৰীৰ পৰা সাত মাৰ্চৰ ভিতৰত আপোনালোকে যি দিছিলে আপোনালোকে ৰি এক্সাম দিব লাগিব হয় বন্ধুসকল আপোনালোকে ঠিকে শুনিছে আপোনালোকে যি তাৰে এছ এছ চি জি ডিৰ মানে এক্সাম এক্সাম দিছিলে তো আপোনালোকে ৰিএ এক্সাম দিব লাগিব ছিক্স থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফৰ্টি ছিক্সটা পদত যদি আপোনালোকে একজাম দিছিলে তেতিয়াহ'লে আপোনালোকে ৰি এক্সাম দিব লাগিব এতিয়া কৈ দিছোঁ আপোনালোকে কোনকেইখন ডিষ্ট্ৰিক্টত মানে কোন কোন ল'ৰা ছোৱালীয়ে মানে এই ৰি এক্সাম দিব লাগিব তো আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে সকলোখিনি জনাই আছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ একদম শেষলৈকে চাই থাকিব অলৰেডি হয়তো বহুতে গম পাইছে ত' যিসকলে গম পোৱা নাই বা যিসকল কেন্দ্ৰীয় গম পোৱা নাই তেওঁলোকৰ কাৰণে এই এই ভিডিঅ'টো বহুত বেছিয়ে ইম্পৰ্টেণ্ট আপোনালোকে একদম শেষলৈকে চাই থাকিব ত' বন্ধুসকল এতিয়া কৈ দিছোঁ মই আপোনালোকে কোনকেইখন ডিষ্ট্ৰিকত মানে আপোনালোকে ৰি এক্সাম দিব লাগিব সকলো ডিষ্ট্ৰিক্টৰে মানে কেণ্ডিডেটে ৰি এক্সাম দিব নালাগে তো কোনকেইখন ডিষ্ট্ৰিক্টৰ মানে ইয়াৰে ৰি এক্সাম দিব লাগিব তো আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে সকলোখিনি ষ্টেপ বাই ষ্টেপ জনাব বিচাৰিছোঁ আপোনালোকে স্কিপ নকৰাকৈ একদম শেষলৈকে চাই চাই থাকিব কাৰণ মই কিয় কৈছোঁ চাবলৈ তো আপোনালোকে যেতিয়া সম্পূৰ্ণ ভিডিঅ'টো চাব তেতিয়াই গম পাব মই কোনখন ডিষ্ট্ৰিকে মানে কোনবোৰ কেণ্ডিডেটে এই ই এছ এছ চি জি ডি কনষ্টেবল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইয়াৰে মানে ৰি এক্সাম দিব লাগিব মানে কম্পিউটাৰ বিচাৰ্ট টেষ্ট দিব লাগিব তোমালোকে একদম ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিবা ত' বন্ধু বান্ধৱীয়ে অকল যোনবিলাক কেণ্ডিডেটে এছ এছ চি জি ডি কনষ্টেবল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ তাৰে মানে বিছ বিছ ফেব্ৰুৱাৰীৰ পৰা সাত মাৰ্চৰ ভিতৰত যে কম্পিউটাৰ এক্সাম এক্সাম দিছিলে তো তেওঁলোকে মানে কিছুমান টেকনিকেল ইছ্যু মানে চিপ ভেনু ডেট কিছুমান টেকনিকেল ইছ্যু হৈ আছিলে তো তাৰ কাৰণে কিছুমান প্ৰব্লেম হৈ আছিলে তো তাৰ কাৰণে এতিয়া আপোনালোকে ৰি এক্সাম দিব লাগিব এতিয়া কোনকেইখন ডিষ্ট্ৰিকে মানে কোনবোৰ কেণ্ডিডেটে ৰি এক্সাম দিব লাগিব মই আপোনালোকক কৈ দিছোঁ মানে অসমৰ দুটা চিটি মানে এইটো স্কিনত আহি আছে মানে এই নৰ্থ ইষ্টৰ মানে অসমত মানে নৰ্থ ইষ্টৰ ইয়াৰে মানে কিছুমান প্ৰব্লেম হৈছিলে তো সেইকাৰণে আপোনালোকে এতিয়া ইয়াৰে মানে ৰি এক্সাম দিব লাগিব ডিব্ৰুগড় আৰু ইটানগৰ যোনসকল কেণ্ডিডেটে মানে ছয় তিনি দুহেজাৰ চৌব্বিছত মানে এক্সাম দিছিলে ত' সেইসকল কেণ্ডিডেটে আপোনালোকে এতিয়া ৰি এক্সাম দিব লাগিব ৰি এক্সাম দিব লাগিব অনলি টু চিট্টত মানে ছেকেণ্ড ছিপ্টত তোমালোকে ৰি এক্সাম দিব লাগিব ইয়াতে আছিলে ওৱান ছেভেণ্টি ফাইভটা কেণ্ডিডেট ত' তোমালোকে ৰি এক্সাম দিব লাগিব আৰু অসমৰ আমাৰ নৰ্থ ইষ্টৰ ত' ইটানগৰৰ ছয় তিনি দুহেজাৰ চৌব্বিছ মানে যি এক্সাম আপোনালোকে দিছিলে ত' আপোনালোকেও ৰি এক্সাম দিব লাগিব অনলি ছেকেণ্ড চিফ্টৰ কেণ্ডিডেটসকলে ৰি এক্সাম দিব লাগিব বাকী কোনো ধৰণৰ তোমালোকে টেনশ্যন ল'ব নালাগে বাকী বেলেগ কেণ্ডিডেটসকলে দিব নালাগে ত' বন্ধুসকল আজিৰ ভিডিঅ'টো এইখিনি আছিলে আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে এটা লাইক কৰি দিয়ক আৰু সকলো যিমান পাৰে সকলো বন্ধু বান্ধৱকে শ্বেয়াৰ কৰি দিয়ক ত' নেক্সট ব্লগৰ সৈতে লগ পাইছোঁ আপুনি আজিলৈ বাই বাই জয় আই অসম